2019 হায় হায় আমাৰ স্বাধীন ভাৰত আমাৰ স্বাধীন ভাৰতত হায় হায় বিজেপি দলৰ নেতৃত্বত নৰেন্দ্ৰ মোদীৰ মন্ত্ৰিত্বত বিদেশী বোজা জাপিলে গণতন্ত্ৰৰ ওপৰত বিদেশী বোজা জাপিলে গণতন্ত্ৰৰ ওপৰত চলিল কেৱল আন্দোলন হায় হায় চৰকাৰৰ নিৰ্যাতন চলিল কেৱল আন্দোলন হায় হায় চৰকাৰৰ নিৰ্যাতনৰ বলি হ'ল পঞ্চ যুৱক শ্বহীদ হ'ল নিৰ্যাতনৰ বলি হ'ল পঞ্চ যুৱক শ্বহীদ হ'ল গুৱাহাটী ৰাজপথত বাগৰি পৰিলে ছটফটাই কৈছিলে চৰকাৰৰ গোলামে আমাক গুলি কৰি মাৰিলে গুৱাহাটী ৰাজপথত বাগৰি পৰিলে ছটফটাই কৈছিলে চৰকাৰৰ গোলামে আমাক গুলি কৰি মাৰিলে জনমভূমিৰ কাৰণে প্ৰাণাহুতি দিছিলে জনমভূমিৰ কাৰণে প্ৰাণাহুতি দিছিলে জয় আই অসমী বুলি কয় হায় হায় চিৰ বিদায় মাগিলে জয় আই অসমী বুলি কয় হায় হায় চিৰ বিদায় মাগিলে এয়াই আমাৰ অসমীয়া উপজাঠাই এয়াই আমাৰ অসমীয়া উপজাঠাই অসমীয়াই অসমত কিয় আজি আদৰ নাই অসমীয়াই অসমত কিয় আজি আদৰ নাই পঞ্চ শ্বহীদৰ আত্মাই জোনতৰা হৈ চাই ৰ'ব অসমীয়াই অসমত পঞ্চমূৰ্তি সজাব পঞ্চ শ্বহীদৰ আত্মাই জোনতৰা হৈ চাই ৰ'ব অসমীয়াই অসমত পঞ্চমূৰ্তি সজাব পঞ্চমূৰ্তি আগতে লৈ শ্ৰদ্ধাঞ্জলি জনাব পঞ্চমূৰ্তি আগতে লৈ শ্ৰদ্ধাঞ্জলি জনাব 2019 চন হায় হায় ইতিহাসত থাকিব 2019 চন হায় হায় ইতিহাসত থাকিব পঞ্চ শ্বহীদৰ আত্মাক হায় হায় কোনে মনত ৰাখিব পঞ্চ শ্বহীদৰ আত্মাক হায় হায় কোনে মনত ৰাখিব 2019
চলিল কেৱল আন্দোলন হায় হায় ঐ চৰকাৰৰ নিৰ্যাতন চলিল কেৱল আন্দোলন হায় হায় ঐ চৰকাৰৰ নিৰ্যাতন নিৰ্যাতনৰ বলি হ'ল পঞ্চ যুৱক শ্বহীদ হ'ল নিৰ্যাতনৰ বলি হ'ল পঞ্চ যুৱক শ্বহীদ হ'ল গুৱাহাটীৰ ৰাজপথত বাগৰি পৰিলে ছটফটাই কৈছিলে চৰকাৰৰ গোলামে আমাক গলি কৰি মাৰিলে গুৱাহাটীৰ ৰাজপথত বাগৰি পৰিলে ছটফটাই কৈছিলে চৰকাৰৰ গোলামে আমাক গলি কৰি মাৰিলে জনমভূমিৰ কাৰণে প্ৰাণাহুতি দিছিলে জনমভূমিৰ কাৰণে প্ৰাণাহুতি দিছিলে জয় আই অসমী বুলি কয় হায় হায় ঐ চিৰ বিদায় মাগিলে জয় আই অসমী বুলি কয় হায় হায় ঐ চিৰ বিদায় মাগিলে এয়াই আমাৰ অসমীয়া উপজাঠাই এয়াই আমাৰ অসমীয়া উপজাঠাই অসমীয়াই অসমত কিয় আজি আদৰ নাই অসমীয়াই অসমত কিয় আজি আদৰ নাই পঞ্চ শ্বহীদৰ আত্মাই জোনতৰা হৈ চাই ৰ'ব অসমীয়াই অসমত পঞ্চমূৰ্তি সজাব পঞ্চ শ্বহীদৰ আত্মাই জোনতৰা হৈ চাই ৰ'ব অসমীয়াই অসমত পঞ্চমূৰ্তি সজাব পঞ্চমূৰ্তি আগতে লৈ শ্ৰদ্ধাঞ্জলি জনাব পঞ্চমূৰ্তি আগতে লৈ শ্ৰদ্ধাঞ্জলি জনাব বাহ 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 কি মজা গীত গালে এইগৰাকী বাইদেউ কওকচোন ইমান ধুনীয়া গীত গালে চৰকাৰখনৰ ওপৰত সজাই মই খুব ভাল পাইছোঁ খুবেই এটা সুন্দৰ গীত গাইছে বাইদেউগৰাকী বহুত বহুত ধন্যবাদ যাচিছোঁ ইমান ধুনীয়া গীত এটি আপুনি ৰাইজক উপহাৰ দিয়াৰ বাবে আৰু এনেকুৱা গীত গাবলৈ মানুহৰ ইয়াত সাহস থাকিব লাগিব বুকুত সাহস থাকিব লাগিব এনেকুৱাবিলাক গীত গাবলৈ তেওঁ যে সাহস কৰিছে ইমান ধুনীয়া এটা গীত মানে ৰচি মেলি যে গাইছে কণ্ঠ চাবানে কি চাবা তেওঁ কণ্ঠ একদম নিগৰি গৈছে কণ্ঠ কি ধুনীয়া কণ্ঠ আৰু এইবিলাক মানুহক উঠাব লাগে আমি এইবিলাক চুকে কোণা থকাবিলাক আমি কণ্ঠবিলাকক আমি চিনি নাপাওঁ তেওঁলোকক উঠাব লাগে সদায় ইমান ধুনীয়া কণ্ঠবিলাক ক'ত লুকাই আছে ভাবকচোন ক'ত লুকাই আছে ক'ত ইমান ধুনীয়া কণ্ঠ ভাল ভাল ছিংগাৰো এনেকুৱা গীত ৰচি উলিয়াই দিব নোৱাৰে তেওঁ যে গীত এটা লিখি মেলি গাইছে কিমান ধুনীয়া কণ্ঠ ৱাও কি মজা লাগিলে কি সুন্দৰ একদম বাইদেউক কৈছোঁ একদম অশেষ প্ৰণাম যাচিছোঁ আপোনালৈ আৰু বহুত বহুত ধন্যবাদ যাচিছোঁ একদম আপুনি যাতে আৰু ভাল ভাল কাম কৰি যাব অসমৰ ৰাজনীতিৰ গীতবোৰ গাওক ৰাজনীতিৰ গীতবোৰ আপোনাক ভাল লাগে একদম ভাল জাৰণ দিয়া যে গীতৰ মাজে ভাল জাৰণ দিয়া সেইটোৱে ভাল লাগে খুব সুন্দৰ হৈছে গীতটো আগুৱাই যাওক তাৰে কামনা কৰিছোঁ আৰু ফুল এনজয় কৰিলোঁ মই কিন্তু গীতটো শুনি আৰু বাকীবিলাকো এনজয় কৰিছে চাগে সকলোৱে এনজয় কৰিছে চাগে ইমান ধুনীয়া গীত এটা কোনে এনজয় নকৰিব হয় নাই কওকচোন আপোনালোকে মই বিৰাট ভাল পালোঁ আপোনালোকে নিশ্চয় ভাল পাইছে
আৰু ভাল পাইছে যদি চেনেলটো এটা ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ধুনীয়া ধুনীয়া প্ৰতিভা আপোনালোকৰ মাজলৈ মই লৈ আহিম গতিকে আজিলৈ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰি দিছোঁ আৰু ধুনীয়া চাই এটা লাইক কৰিব আৰু ভিডিঅ'টো এটা কমেণ্ট কৰিব বুলি আশা কৰিলোঁ আজিলৈ বাই বাই ভিডিঅ'টো সমাপ্ত কৰিছোঁ লাভ ইউ অল